বাউলি ফাগুনত কি আছে কঁঠাল খাবলে ভয় আঠালাকে বুলি মরম দিবলে ভয় হিয়া ভাগে বুলি হিয়া ভাগে বুলি মই পিছে তথাপিও ভাল পাওঁ তোমাকে ৰাতি ৰাতি। তাৰপিছত বাকী এতিয়া আমি কঁঠাল খাম, কঁঠালৰ প্ৰতিযোগিতা আছে, চাওকচোন সম্পূৰ্ণ ভিডিঅ'টো। প্ৰতিযোগিতা তাই ডিঙিত লাগি ধৰে বোলে, চক চক ৰাইজ চক উলিয়াই গুড আহক প্ৰতিযোগিতা প্ৰতিযোগিতা কি অঁ সেইটো প্ৰতিযোগিতাটো হ'ল সেইটো সেইটো এতিয়া উলিয়াওক চাওঁ এতিয়া আৰম্ভণি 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 কওক নাই নাই এতিয়া আৰম্ভণি আৰম্ভণি এতিয়া পৰা হ'ব প্ৰতিযোগিতা গুড আহ আৰম্ভ কওক যোনে যিমান গোটা খাব পাৰিব গুটি তেওঁ তেওঁ গুটি বাস উলিয়াও উলিয়া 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 উলিয়াই দে আগতে ই আকৌ হেপি বাৰ্থডে হেৰি কৰিব প্ৰিয়ংকা কত প্ৰিয়ংকা কত উলিয়াই দে উলিয়াই দে কোনে কিমান সিমানে গুটি লৈ যাব সেইটোৱে প্ৰতিযোগিতা আমাৰ লগত মেলি দিয়া হৈছে আই বাবলু আহ খাহি ইজন যে গুটি হিচাপ কৰি যোৱা দেই কোনে কিমান খাইছে কোনো টাইমিং নাই কিন্তু মনোজ খা খা বেছি খাব নোৱাৰো তথাপিও যিমান নাৰা না কোনে কিমান খাব পাৰে চাওঁ খা খা পুৰা প্ৰতিযোগিতা চলি আছে আমি পাছত হিচাপ কৰিম কোনে কিমান খাব পাৰিলে গুটিখিনি চাই দিলে গম পাই যাম আৰু মনোজ গোটেইখিনি নিজৰ জেগাত থ ক'ত থৈছ খিচিৰি কৰি তই গেজু কৰিছে মনোজে গেজু কৰিছে তিনিটা গুটি হা মনোজৰ তিনিটাই হৈছে নেকি গৰুটা কিমান হৈছে পোন্ধৰটা বা পোন্ধৰ ফুটা খালে গৰুদাই মই নোৱাৰো বেছি খাব যিমান পৰা খা তই কিমান টাৰ্গেট তোৰ কিমান তোৰ কিমান খাব পাৰিবি তই আঠটামান আঠ ফুটা কংকন কংকনে খাই আছে কথা ক'ব নোৱাৰে এই হেৰি কপিল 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 কিমান খাব পাৰিবি তই এক পিছে নাখাং আৰু হেৰি গৰুদাই কিমান আপোনাৰ টাৰ্গেট কিমান ত্ৰিছ ফুটা এই তোৰ কিমান টাৰ্গেট আনলিমিটেড আনলিমিটেড হেৰিয়া নাৰায়ণ পাৰালৈকে বৰ্তমান এক ফুটা মানে প্ৰিয়ংকা অনা আমাৰ কঁঠাল এতিয়া পুৰা প্ৰতিযোগিতা চলিছে কোনে কিমান খাব পাৰি বুজিছা নাই অঁ খোৱা খোৱা বৰ টেষ্টি বোলে এইয়া কিৰণে বহুত খাই দিলে আমাৰ ডাইৰেক্টৰে খোৱা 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 কোনে কিমান খাব পাৰে পুৰা ওলাই দিয়া মাত্ৰ দুফুটা কি হব বুলবুল কঁঠাল পৰি আছে এতিয়া কোনে কিমান খাব পাৰে নাজানো আমাৰ প্ৰতিযোগিতা চলি আছে মৰমৰ কুঁহিয়ে লৈ আহিছে সকলোৰে কাৰণে মইতো খালো তিনি ফুটা খালো তদিকা তদিকা ঠাণ্ডা অঁ পুৰা খাই থাকা কোন জিকিব আমি এতিয়া শেষত দেখাব লাগিব অকণমান টাইমিং এটা হ'ব লাগিছিল নেকি টাইমিং বান্ধি দিয়া হ'লে ভাল আছিল নেকি টাইমাৰটো ওলাই দিছো পটককে মই আৰু এফুটা খাই দিওঁ তোকে দিলো এইটো কোন জিকাটো কৰা নাই এতিয়া ঐ আহ সেই আমাৰ ভাগিনী বহি আছে খাব নোৱাৰে বোলে তাৰ ডিঙিত লাগি ধৰে আৰু আমাৰ শ্বুটিঙৰ মাজত অলপ ধেমালি চলি আছে ধেমালি দেই বেয়াকে নলব আমাৰ ধেমালি শ্বুটিঙো চলিছে তাৰ মাজত সেই ধুনীয়াকে
একদম পুরা কঠালর প্রতিযোগিতা চলি আছে কঠালর আমেজ লৈ আছে বঢ়িয়া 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 সঁচাকে ইমান কষ্ট করে তাই ঘরের পর লৈছে তুমি ঘরের পর ঘরের পর থ্যাংক ইউ সো মাচ কইছে কি কইছে গুটি হিসাব হব একে হওয়া নাইছো এ কারবার গুটি কোনোবাই লৈ গৈছে গুড়টা গোল ঘরত আজি বয় খুব ভাল পাব খুব ভাল পাব দাঙি দি একে কইব নোৱাইলেছ গুড়টা প্লাষ্টিক দিও না মাজে মাজে আমার অলপ এনেকুৱা চলি আছে বাউলি ফাগুনত কি আছে কি কৈছ কাঠল কাঠল নে কঠাল কাঠল বুলি পকা কাঠল কাঠল তহঁতৰ কোন ঠাই এইটো পাঠশালা সেইফালে তেনেকৈ কয় ন আৰু তহঁতৰ ফালে কি কোন জেগা তহঁতৰ নগাঁও নগাঁৱত কেনেকৈ কয় শৰ্মা দৌৰি আহিলে শৰ্মা শৰ্মা দৌৰি আহিছে যেনেকে লয় আৰু আহক আহক এয়া আমাৰ আহি গৈছে পাকঘৰ মানুহ আহি গৈছে বৰমন দা আহি গ'ল কঁঠাল খাবলৈ বাপৰে গুটি ভৰত লাগিব গুটি বৰমন দা হওক এই অৱশেষত কঁঠাল আমাৰ শেষ হ'লগৈ কঁঠালৰ প্ৰতিযোগিতা লাষ্টত এক ফুটা মই খাম আৰু শেষ কৰি পেলাই দিল শৰ্মাৰ পৰা থাপ মাৰি লৈছে বা পুৰা মানুহ ভিৰ লাগি গৈছে কঁঠাল পৰা কোনোবাই গুটি লোৱাত মানে কঁঠাল খাব আহি গল কঁঠাল গোন্ধ পাই আহি গৈছে ছোৱালীজনীয়ে মেকআপ ৰুমলৈকে কঁঠালৰ গোন্ধ তিনিটা কঁঠাল খালি তই কঁঠালৰ ফুটা ফুটা তিনি ফুটা কঁঠাল খালি তই তিনিটা কঁঠাল খালা কপাল বেয়া তাই বাউলি ফাগুন চাই থাকিব বাউলি ফাগুন সন্ধিয়া চাৰে সাত বজাত আৰু নিশা এঘাৰ বজাত